মৰিগাঁওৰ কৃষিভূমিত উন্নত প্ৰজাতিৰ আলু খেতিৰে কৃষিখণ্ডত নতুন যুগৰ সূচনা। মৰিগাঁও জিলা কৃষি বিভাগৰ অধীনত তথা এপাৰ্ট আঁচনিৰ উদ্যোগত আৰু ৰজামায়ম কৃষিচক্ৰৰ সহযোগত কেইবা হেক্টৰ কৃষিভূমিত প্ৰথমবাৰলৈ প্ৰদৰ্শনীমূলকভাৱে ৰোপণ কৰা হৈছে উন্নত লেডি ৰাজেতা প্ৰজাতিৰ আলু। সোমবাৰে পথাৰ দিৱসৰ লগত সংগতি ৰাখি মায়ঙৰ হাতীমুৰিয়াত সুন্তলী মাকৈ উৎপাদক গোটৰ দ্বাৰা প্ৰায় 2 হেক্টৰ ভূমিত ৰোপণ কৰা আলু খেতি চপোৱা হয়। কৃষকসকলে প্ৰতি বিঘাত প্ৰায় 35 কুইণ্টল আলু উৎপাদন কৰাৰ বিপৰীতে অসমৰ বজাৰত ইয়াৰ বজাৰ মূল্য অসাজনক। ইতিমধ্যে কৃষকসকলে খুচুৰা বজাৰত প্ৰতি কেজি আলুত প্ৰায় 15-17 টকাকৈ উপাৰ্জন কৰিছে। আনহাতে এই প্ৰজাতিৰ আলু ক্ৰয় কৰিবলৈ আহিছে সিদ্ধি বিনায়ক, হালদিৰাম, পেপচিকোকে আদি কৰি কেইবাটাও বহুজাতিক কোম্পানী। তদুপৰি পথাৰ দিৱসৰ লগত সংগতি ৰাখি প্ৰদৰ্শনীমূলকভাৱে কৰা বন্ধাকবি আৰু ফুলকবি চপোৱা হয়। হাতীমুৰিয়াৰ প্ৰগতিশীল কৃষক শম্ভু মণ্ডলৰ প্ৰায় 2 হেক্টৰ ভূমিত প্ৰদৰ্শনীমূলকভাৱে কৰা হৈছিল ৱণ্ডাৰবেল প্ৰজাতিৰ বন্ধাকবি আৰু মাধুৰী প্ৰজাতিৰ ফুলকবি। উক্ত অনুষ্ঠানত জিলা উদ্যান শস্য সমন্বয়ক বীৰেণ সিং পেগু, মিডিয়া বিশেষজ্ঞ গৌতম কুমাৰ নাথকে ধৰি FPCৰ সদস্য কৃষক ৰাইজ উপস্থিত থাকে। পুনৰ এক ভূমিকম্পই জোকাৰি গ'ল তুৰস্ক। ৰিক্টাৰ স্কেলত এই ভূমিকম্পৰ প্ৰাবল্য আছিল 6.4। এই ভূমিকম্পৰ উৎপত্তিস্থল তুৰস্কৰ দক্ষিণ পূব হাতাইৰ পৰা 7.7 কিলোমিটাৰ গভীৰতাত বুলি জানিব পৰা গৈছে। উল্লেখ্য যে বিগত 6 ফেব্ৰুৱাৰীত 7.8 প্ৰাবল্যৰ ভূমিকম্পই ধ্বংসস্তূপত পৰিণত কৰিছিল তুৰস্ক। ইয়াৰ পৰৱৰ্তী সময়ত ধাৰাবাহিকভাৱে অহা কেইবাটাও ভূমিকম্পৰ ফলত তুৰস্কত 41,000ৰো অধিক লোকৰ মৃত্যু হৈছে। আন এক খবৰ, ৰাজ্যৰ পশুপালন মন্ত্ৰী অতুল বৰাৰ গৃহ সমষ্টিতে প্ৰশাসনত পৰিণত হৈছে কেন্দ্ৰীয় চৰকাৰৰ এখন অভিলাষী আঁচনি। 2020-21 চনতে কেন্দ্ৰীয় চৰকাৰে দেশজুৰি মুকলি কৰা এই নেশ্যনেল এনিমেল ডিজিজ কণ্ট্ৰল প্ৰগ্ৰেম চমুকৈ NADCP আঁচনিখনে বিগত 3 বছৰে উপকৃত কৰিব নোৱাৰিলে বোকাখাটৰ পশুপালকক। নেশ্যনেল এনিমেল ডিজিজ কণ্ট্ৰল প্ৰগ্ৰেম নামৰ এই আঁচনি অনুসৰি পোহনীয়া পশুৰ মুখমণ্ডল আৰু খুৰাত হোৱা মাৰাত্মক সংক্ৰামক ৰোগসমূহ সম্পূৰ্ণৰূপে নিৰাময় কৰিবৰ বাবে লক্ষ্য নিৰ্ধাৰণ কৰা হৈছিল। 2030 চন আছিল ইয়াৰ লক্ষ্য বৰ্ষ। উল্লেখযোগ্য যে এই আঁচনিৰ অধীনত সমগ্ৰ দেশত 500 নিযুত পশুধনক টীকাকৰণ কৰাৰ লগতে প্ৰতি বছৰে সংক্ৰামক ব্যাধিৰ লগত যুঁজ দিয়া 37 নিযুত মাইকী পশুধনক টীকাকৰণ কৰাৰ লক্ষ্য বান্ধি লোৱা হৈছিল। আৰু ইয়াৰ বাবে কেন্দ্ৰীয় চৰকাৰে 5 বছৰৰ বাবে ধাৰ্য কৰিছিল 13,343 কোটি টকাৰ বিশাল ধনৰাশি। কিন্তু ইয়াৰ পাছতো বোকাখাট বিধানসভা সমষ্টিত ইয়াৰ দ্বাৰা পশুপালকসকল উপকৃত নোহোৱাৰ অভিযোগ উত্থাপিত হৈছে। যোৰহাট কৃষি বিজ্ঞান কেন্দ্ৰৰ বৈজ্ঞানিক উপদেষ্টা মণ্ডলীৰ এখন সভা সোমবাৰে অসম কৃষি বিশ্ববিদ্যালয়ৰ সঞ্চালকালয়ৰ কাৰ্যালয়ত অনুষ্ঠিত হয়। বিশ্ববিদ্যালয়খনৰ উপাচাৰ্য ডক্টৰ বিদ্যুৎ চন্দন ডেকাই সভাপতিত্ব কৰা এই সভাখনত যোৰহাট জিলাৰ বিভিন্ন বিভাগৰ মুৰব্বীসকলৰ লগতে বিশিষ্ট কৃষকসকল উপস্থিত থাকে। সভাখনত সম্প্ৰসাৰণ শিক্ষা সঞ্চালক, কৃষি গৱেষণা সঞ্চালক, পশুপালন গৱেষণা সঞ্চালক, অসম কৃষি বিশ্ববিদ্যালয়ৰ সহযোগী সম্প্ৰসাৰণ শিক্ষা সঞ্চালকদ্বয়, যোৰহাট জিলাৰ অতিৰিক্ত উপায়ুক্ত, জিলা কৃষি বিষয়া, জিলা পশুপালন বিষয়া, জিলা মীন বিষয়া, কৃষি যুটীয়া সঞ্চালক, ৰেচম কেন্দ্ৰীয় এৰি মুগা, বৰ্ষাৰণ্য গৱেষণা প্ৰতিষ্ঠান নাবাৰ্ড, সমাজ কল্যাণ বিভাগৰ বিষয়াসকলৰ লগতে অসম কৃষি বিশ্ববিদ্যালয়ৰ বিজ্ঞানীসকল আৰু নিমন্ত্ৰিত কৃষকসকল উপস্থিত থাকে। ইয়াৰ পাছতে অসম কৃষি বিশ্ববিদ্যালয়ৰ উপাচাৰ্যই তেওঁ বহুমূলীয়া বক্তব্য আগবঢ়ায়। লগতে যোৰহাট কৃষি বিজ্ঞান কেন্দ্ৰৰ জ্যেষ্ঠ বিজ্ঞানী তথা মুৰব্বী ডক্টৰ সঞ্জয় বৰঠাকুৰে বিগত বৰ্ষত কৃষি বিজ্ঞান কেন্দ্ৰ যোৰহাটৰ দ্বাৰা সম্পাদিত কৰ্মৰাজিৰ বিশদ ব্যাখ্যা আগবঢ়ায়।